হেল্ল' গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আলোচনা কৰিম চৰকাৰী ঘৰৰ যিটো ফাইনেল লিষ্ট প্ৰকাশ পাইছে আৰু সেইটো লিষ্টত আপোনাৰ নাম আছেনে নাই কেনেকৈ চেক কৰিব সম্পূৰ্ণ আজিৰ এইটো ভিডিঅ'ত জানিব পাৰিব গতিকে স্কিপ নকৰাকৈ পোন বৰ্তমানৰ পৰা ভালদৰে চাই থাকিব আৰু সেইটো চেক কৰাৰ কাৰণে ফাৰ্ষ্ট টাইম গুগলতো চাৰ্চ কৰি দিব হাউচ লিষ্ট আৰু তাৰপিছত ইয়াত যিটো গুগলত চাৰ্চ কৰি দিয়াৰ পিছত ইয়াত পিছত আহিলে তলত চাবলৈ পাব পি এম এ ৱাই জি পার্মানেন্ট হোয়াইট লিস্ট বা গভর্মেন্ট অফ আসাম ইন্ডিয়া বলে যদি দিয়ে আছে আর ইয়াত ফার্স্ট টাইম ক্লিক করে দিব আর ইয়াত ক্লিক করে দেওয়ার পিছত আপনি তারপর আপনি সম্পূর্ণ চেক করবেন আপনার সরকারি ঘরের লিস্টত কার নাম আছে যখন ভেরিফাই লিস্ট প্রকাশ পাইছে আর আপনি সেই লিস্ট চাবেন আর ইত্যাদ তারপি যে সবাই পঞ্চায়েত ইজ ৰুৰেল ডেভেলপমেন্ট যে অফিসিয়াল পেজ পি এম এ ওয়াই জি পারেনে হাইট লিস্ট বা ইয়াত আপুনি সেই লিস্ট চেক করার কারণে ফার্স্ট টাইম আপনার আপোনাৰ ষ্টেটখন চিলেক্ট কৰিব লাগিব তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্ট তাৰপিছত ব্লক তাৰপিছত আপোনাৰ পঞ্চায়ত নাম এই সকলোবিলাক বহুৱাই দিয়াৰ পিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপুনি সেইখন লিষ্ট ডাউনলোড কৰিব পাৰিব পি ডি এফ আৰু এক্সেলত সহায়ত আপুনি সেইখন ডাউনলোড কৰিব পাৰিব আৰু ইয়াত চাবলৈ হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ বা সেইটো ডাউনলোড কৰিব কেনেকৈ ইয়াত সম্পূৰ্ণ ষ্টেপ দিয়া আছে ফাৰ্ষ্ট টাইম আপুনি এইটো জানি ল'ব আপুনি ক'ৰ পৰা কি ষ্টেপ কৰিব লাগিব সম্পূৰ্ণ ষ্টেপখিনি দিয়া আছে তাৰপিছত ইয়াত চাবলৈ লৈছে হিয়াৰ যিটো দিয়া আছে এভেইলেবল হিয়াৰ ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াৰ পৰা ফাৰ্ষ্ট টাইম অ'কে ইয়াত ক্লিক কৰি দিব আৰু অ'কেত ক্লিক কৰি দিয়াৰ পিছত যেতিয়া পেজখন অ'পেন হ'ব তেতিয়া আপুনি চাবলৈ কৈছে লেফ চাইটত দিয়া হৈছে ই এম আই এছ ৰিপৰ্ট বুলি দিয়া আছে বা আপুনি তাৰ তলত চাবলৈ কৈছে আপোনাৰ ৱৰ্ল্ড ষ্টেটছ বা আপুনি ইয়াৰ পৰা আপোনাৰ ৰাজ্যৰ নাম বা আপোনাৰ তাৰপিছত ডিষ্ট্ৰিক্ট ব্লক তাৰপিছত আপোনাৰ পঞ্চায়তৰ নাম চিলেক্ট কৰি দিয়াৰ পিছত তলত যিটো কেপচা দিয়া থাকিব সেই কেপচাখন বহুৱাই যেতিয়া ছাবমিট অপশ্যনত ক্লিক কৰি দিব তেতিয়া আপুনি আপোনাৰ সেই ঘৰৰ লিষ্ট যিটো ফাইনেল লিষ্ট প্ৰকাশ পাইছে সেইখন লিষ্টত আপোনাৰ নাম আছেনে নাই চেক কৰিব পাৰিব আপুনি যদি এইখন ডাউনলোড কৰিব বিচাৰে তেন্তে আপুনি ডাউনলোড পি ডি এফ অপশ্যন দি আছে বা ডাউনলোড এক্সেল এই দুটাৰ সহায়ত সেই লিষ্টখন ডাউনলোড কৰিব পাৰিব যিখন চৰকাৰী ঘৰৰ যিটো ফাইনেল লিষ্ট প্ৰকাশ পাইছে আৰু যিহেতুক ঘৰৰ লিষ্ট সহায় সেইটো আৰু যিহেতুক ঘৰৰ সম্পূৰ্ণ লিষ্টখন আপুনি অনলাইনত এনেকৈ চেক কৰিব পাৰিব আৰু আপোনাৰ নামটো চাৰ্চ অপচনত গৈ কেনেকৈ চাৰ্চ কৰিব সেইটো লিষ্টত আছেনে নাই তাৰ কাৰণে আপুনি ফাৰ্ষ্ট টাইম যেতিয়া আপোনাৰ লিষ্টখন অ'পেন হ'ব তেতিয়া আপুনি থ্ৰী ডট অপশ্যনত গৈ ফাইন অপশ্যনত ক্লিক কৰি তাৰপিছত আপোনাৰ নামটো আছেনে নাই চাৰ্চ অপশ্যনত গৈ আপুনি চেক কৰিব পাৰিব আৰু যদি আপোনাৰ সেইটো লিষ্টত নাম আছে তেন্তে আপুনি আপুনিও চৰকাৰী ঘৰৰ আপুনিও লাভ কৰিব বা আপোনাৰ চৰকাৰী ঘৰৰ ডিটেইলছখিনি সম্পূৰ্ণ চাবলৈ হ'লে বা আপোনাৰ পইচা সোমাইছে নে নাই আপুনি ইয়াৰ পৰা আপোনাৰ নামটো চেক কৰিব যদি নামটো আছে তেন্তে নাম্বৰ ঠাইত আপোনাৰ চাব পাৰিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ঘৰৰ দিয়া আছে আৰু সেই ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ হয়তো আপুনি চেক কৰিব পাৰিব যে আপুনি কেনেকৈ সেইকণ আপোনাৰ ভেৰিফাই কেতিয়া হৈছে বা চেংচন হৈছে নে নাই বা তাৰপিছত আপুনি এনেকৈ চাৰ্চ অপশ্যনত গৈ আপোনাৰ নামটো চাৰ্চ কৰি দিব আৰু নামটো চাৰ্চ কৰি দিয়াৰ পিছত যেতিয়া আপোনাৰ ইয়াত নামটো যিটো লিখিব তেতিয়া আপুনি এনেকৈ ৰেড কালাৰত আপোনাৰ নামটো শ্ব' কৰিব আৰু তাৰপিছত আপোনাৰ নামৰ ওচৰতে আপুনি চাব ৰেজিষ্ট্ৰেশ্যন নম্বৰ বা আপুনি সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰখন ফাৰ্ষ্ট টাইম কপি কৰি ৰাখিব কাৰণ আপোনাৰ সেইখন যেতিয়া আপুনি অনলাইনত চেক কৰিব আপোনাৰ নামটো আণ্ডাৰত আপোনাৰ চৰকাৰী ঘৰটোৰ প্ৰচেছটো কেনেকুৱা হৈ আছে এতিয়ালৈকে আপোনাৰ বা ৰেজেক্ট হৈছে নেকি সম্পূৰ্ণ চাব পাৰিব বা আপোনাৰ পইচা কেতিয়া সময়বোৰ চেংচন হৈছে নে নাই সম্পূৰ্ণ ডিটেইলছখিনি চেক কৰাৰ কাৰণে আপোনাৰ সেই নামৰ আণ্ডাৰত যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইখন কপি কৰি ল'ব আৰু কপি কৰি লোৱাৰ পিছত আপুনি এইটো পেজত যেতিয়া পেজখন অলপ স্ক'ল ডাউন কৰি ওপৰত আহিব তেতিয়া আপুনি চাবলৈ পাব আপোনাৰ সেইটো ষ্টক হোল্ডাৰ বুলি দিয়া আছে আৰু ষ্টক হোল্ডাৰ যেতিয়া ক্লিক কৰি দিব আই এ ৱাই পি এম এ ৱাই বেনিফিচিয়াৰী ডিটেইলছ বুলি যিটো দিয়া আছে বা তাত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ পিছত ইয়াত ৰেজিষ্ট্ৰেশ্যন নম্বৰখন বহুৱাই ছাবমিটৰ ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ নামৰ যিটো আপুনি তাত লিষ্টত যদি নাম আছে তেন্তে আপোনাৰ সেইটো আইডিৰ সহায়ত আপুনি ইয়াত সম্পূৰ্ণ চাব পাৰিব আপোনাৰ কেতিয়া ভেৰিফিকেশ্যন বা আপনার স্যাংশন কিমান টকা হয়েছে বা আপনি সম্পূর্ণ আপনার ঘরের লিস্টনের বিষয়ে আপনার ঘরের লিস্ট আপনার প্রসেসটা কেন হয়ে আছে আপনি সম্পূর্ণ চাব চাবি আপনার বেংকৰ একাউণ্টটো ঠিক আছে না নাই চাব চাবি বা আপনার জব কার্ড নম্বর বা হাউস চ্যাংশন হয়েছে না নাই সম্পূর্ণ এনে চাব চাবি আর এনে আপুনি সরকারি ঘরের যদি ফাইনাল লিস্ট এনেকৈ চেক করব অনলাইনত আপুনি এনেক চেক কৰিব পাৰিব আপোনাৰ গাঁৱৰ সকলো মানুহৰ নাম এনেকৈ আপুনি পি ডি এফত ডাউনলোড কৰি আপুনি চাৰ্চ অপচনত গৈ আপুনি চাৰ্চ কৰি চাব পাৰিব আপোনাৰ নামটো আছেনে নাই বা আপুনি এনেকৈ সম্পূৰ্ণ আপোনাৰ প্ৰ প্ৰচেছটো কেনেকৈ হৈ আছে জানিব